Hello to everyone. মই Jaanu Boruah আপোনালোক সকলোকে মোৰ YouTube চেনেললৈ স্বাগতম জনাইছো। আজি হৈছে 24th of December 2022 আৰু মই এক্সাম দি আহিলো। আজি মোৰ ফাৰ্স্ট সেমিষ্টাৰৰ লাষ্ট এক্সামটো আছিল, ইংলিশ আছিল, AECC আৰু ভাল গল এক্সামটো। আজি ৰাতিপুৱা আছিল, বাকি কিটা এক্সাম আমাৰ আফটাৰনুন হৈ আছিল। সো কাছা বেয়া লাগিছে একদম আফটাৰনুনত 4:30 বজাত 5 বজাত খতম হয়, কিন্তু আজি মই একদম ভাল লাগি আছে। এটা ৰাতিপুৱা একদম ধুনীয়াকৈ এক্সামটো দি আহিলো। পাপা আহিছে মোক ল'বলৈ আৰু এতিয়া পৰীক্ষাৰ পিছত মানে মোৰ পৰ্ক খাবলৈ মন গৈ আছিলে। সো আজি মই অলপ পৰ্ক ল'লোঁ, পাপাই চিকেন লৈছে আৰু ৰাতিপুৱা মায়ে মাছ লৈছে, ঘৰত গৈছিলে মাছ। মায়ে মাছ আৰু কৰ্দৈ বনাই থৈ দিছে হয়নে পাপা? পাপা আৰু মাৰ কাৰণে কৰ্দৈ বনাই থৈ দিছে আৰু মই পৰ্ক খাম এতিয়া। পৰ্ক মই ৰেগুলাৰ নাখাওঁ, পৰ্ক মই 4-5 মাহ মূৰে মূৰে খাওঁ আৰু হয়নে পাপা? মইতো নাখাওঁ। পাপাই নাখায়, মায়েও নাখায়, ঘৰত মানে ময়ে খাওঁ আৰু গাহৰিয়ে গাহৰি খায়। নাই একো নহয়। তো এতিয়া বলক, মই মানে বিৰাট এক্সাইটেড আৰু পৰ্কটো বনাম, খাম। মই কালিৰ পৰা সপোন দেখি আছোঁ, মুকবাং ভিডিঅ'জবোৰ চাই আছোঁ, মানে গাহৰি খোৱা ভিডিঅ'জবোৰ। আজি মই খাম, আই এম ছ' এক্সাইটেড। মায়ে মোক খাব দিয়া নাছিলে, কৈ আছিলে যে পৰীক্ষাটো খতম হৈ লওক তাৰপিছত খাবি। চ' আজি পৰীক্ষা খতম, আজি মই খাম। আজি মই বহুত এক্সাইটেড। ঘৰ পামে আৰু এতিয়া, আৰু গোটেইখিনি যোগাৰ লৈ লৈছোঁ কলেজৰ পৰা আহি পেলাই। আৰু এতিয়া বলক খাবলৈ যাম। মাৰটোৰ কাৰণে মই এক্সাইটেড। কৰ্দৈ মাছ খাই মাহঁতে বহুত ভাল পায়, ময়ো ভাল পাওঁ খাই পেলাই। চ' কৰ্দৈ মাছো খাওঁ আজি। আজি চিকেন বনাব নেকি? কিন্তু চব বস্তু নাখায়, মাছ মাংস এইবিলাক আমি নাখাওঁ দেই, তেনেকৈ খাব নাপায় চব একেলগে। কিন্তু মানে যিহেতু ইয়াৰ এণ্ডিং আৰু ইয়াৰ এণ্ডিঙো হয়, প্লাছ মোৰ পৰীক্ষা খতম, চ' আই এম ভেৰি হেপী আৰু মই খাবলৈ বিৰাট এক্সাইটেড। তো বলক ঘৰত যাওঁ। মই ঘৰ আহি পাই গ'লোঁ বন্ধুসকল। এয়া হৈছে মোৰ জেকেট আৰু এইখিনি হৈছে গাহৰি আৰু আলু। বলক মা। চ' মায়ে পেলাই থৈ দিছে কৰ্দৈ আৰু মাছ, হয়নে মা? অঁ, হ'ল নেকি বনোৱা? হ'ল। আৰু মই মাক কৈ থৈছিলোঁ মোৰ কাৰণে আলু বইল কৰি দিবৰ কাৰণে, থৈছানে? আলু বইল কৰি থৈছোঁ। ইমান ধুনীয়া জানানে পৰ্কটো মা? কোনো নাখায় এইবিলাক, নক'বা দেই। কোনো নাখায় মোৰ ঘৰত। মই চিকেন আছে দেখোন। চিকেন তুমি খাবা? মাছো তুমি খাবা? আজি চিকেন নাখাওঁ দিয়া, তোমালোকে খালে খাই থাকিবা, মই কি যায়, মোৰতো এইটো খাব লাগে খালি। অঁ, চ' এইটো হৈছে চিকেন, চৰি পৰ্ক। থৈ দিয়া, এইটো থৈছোঁ দে। মই এতিয়া হাত ভৰি ধুই মুখ হাত ধুই লওঁ বন্ধুসকল। মই ফ্ৰেছ হৈ অহাৰ মানে চেনেলটো খুলিছে। বন্ধুসকল মই ফ্ৰেছ হৈ অহাৰ মানে, ঠিকে কৈছোঁ মা? অহাৰ মানে বুলিয়ে কয় ন? হা? অহা মানে ন? অঁ, অহাৰ মানে নহয়। মই ফ্ৰেছ হৈ অহাৰ মানে মই ফ্ৰেছ হৈ অহা মানে মোৰ মায়ে মানে মোৰ পৰ্কটো বইল হ'বলৈ দিয়ে দিলে। ইমান ধুনীয়া পৰ্কটো। মই ইয়াৰ লাষ্ট টাইম আৰু এবাৰ আনিছিলোঁ। কিমান হ'ল মা আনা? 3-4 মাহ হ'ল ন? খাইছিলোঁ, ভালেই আছিলে, কিন্তু সেইটোত চাগে পাল্লা মাৰিছিলে, বিকজ আজি মই বেছি পাইছোঁ। অলপমান এক্সট্ৰাও আনিছোঁ, আধা কেজিতকৈ অকণমান বেছি। চ' আজি এক্সাইটেড। এইটো বইল হ'বলৈ দি দিছোঁ। বইল হৈ লওক, পূৰা ধুনীয়াকৈ উতল মাৰি লওক, তাৰপিছত মই যোগাৰখিনি কৰোঁ। মাইটো আলু বইল কৰি থৈ দিছে, মই পিঁয়াজ কাটোঁ আৰু কৰোঁ আৰু মছলা চছলা যোগাৰ। হাই বন্ধুসকল, মই গোটেইখিনি ইনগ্ৰিডিয়েণ্টছ ৰেডি কৰি ল'লোঁ আৰু মই এইমাত্ৰ গম পাইছোঁ যে আমাৰ ঘৰত জিৰা গুড়ি নাই, জিৰা পাউডাৰ নাই। মায়ে মানে কালি মাৰ্কেটিং কৰিব গৈছিলে, মায়ে চব আনিলে আৰু মায়ে ভাবিলে যে কৰিয়েণ্ডাৰটো জিৰা হয় বুলি। মই মাক সুধিছিলোঁ আজি কিবা আছে নেকি নাথাকা ঘৰত, কোৱা মই কিনি আনিম। তো মায়ে একো নহয়, মানে কৰিয়েণ্ডাৰ পাউডাৰ দিম আৰু চিকেন মছলা অলপমান দিম আৰু বাকী মোৰ এইখিনি গোটেইখিনি যোগাৰ কৰি লৈছোঁ। চাওক, গৰম হৈ গ'ল দেখোন। তেলটো এইটো দিম, আমাৰ ৰেগুলাৰ ইউজ গায়া অলিভ অইল অকণমান দিম, বেছি নিদিওঁ। কি কৈছা? মায়ে মোক খাব দিছে মধুৰি খাই লওঁ। পিঁয়াজ, এতিয়া মই ইয়াতে এইখিনি হৈছে টমেটো পিউৰি বা টমেটো পেষ্ট, এইখিনি দি দিম। মই হালধি দিম এতিয়া, এইখিনি কৰিয়েণ্ডাৰ পাউডাৰ দি দিওঁ। এইটো হৈছে চিকেন মছলা, এইখিনি হৈছে মোৰ মছলা, যিখিনিয়ে ৰিয়েল ফ্লেভাৰটো আনিব মোৰ পৰ্কখিনিত। এইখিনি অকণমান সময়ৰ কাৰণে
এনেকৈ লাৰি থাকিম ভাজি থাকিম এতিয়া ইয়াতে অকণমান পানী দিম ভিডিঅ'ত কালাৰটো বেলেগ আহে কিন্তু ৰিয়েলত কালাৰটো বেলেগ আহে ৰিয়েলত বেছি ধুনীয়া জানানে মা এতিয়া দ্য মেইন ইনগ্ৰেডিয়েণ্ট পৰ্ক এইখিনি পৰ্ক মই এতিয়া ইয়াতে দি দিম ইয়াতে দিম মই এতিয়া বইল আলুখিনি I am so hungry yaar এতিয়া মই দিম ইয়াতে নিমখ ইয়াত দিম এইখিনি হৈছে জ্বলা আদা আৰু নহৰুৰ মই পিচি লৈছোঁ মানে মিক্সিত কি ধুনীয়া গোন্ধাইছে আমাৰ মাংসখিনি হৈ আছে বিৰাট ধুনীয়া গোন্ধাইছে আই এম ভেৰি হাংৰি চ' মই এয়া মধুৰিআম খাই আছোঁ বহুত ধুনীয়া হ'ব মাংসখিনি আই এম ভেৰি ইগাৰলি ৱেইটিং টু ইট পৰ্ক মই ব্লগটো বহুত দিনৰ মূৰত বনাই আছোঁ প্ৰায় এমাহমান হ'ল মই ব্লগ নবনোৱা মোৰ পৰীক্ষা চলি আছিলে ফাৰ্ষ্ট ছেমিষ্টাৰ পৰীক্ষা তাৰ আগতে আকৌ ছেছনেল পৰীক্ষা চ' সেইবাবে মানে মই ব্লগ বনাব পৰা নাছিলোঁ আৰু ব্লগছবোৰ মোৰ পৰি আছে এতিয়াও 2-3টামান ব্লগ সেইকেইটা মানে মই এডিটিং কৰিব লাগিব এতিয়া আপোনালোকে হয়তো বেক টু বেক ভিডিঅ' দেখি আছে এতিয়া বিকজ মই এতিয়া এডিটিং কৰি পেলাই বেক টু বেক ব্লগ এটা দি আছোঁ বাট মই এতিয়া ব্লগ কৰা এমাহ হৈ গ'ল চ' আজি মই এমাহৰ পিছতহে ব্লগ কৰি আছোঁ একদম ধুনীয়াকৈ উতলতা আহিছে মই অকণমান পানী দিছিলোঁ ইয়াতে ফ্লেভাৰটো যাতে গোটেইখিনি ধুনীয়াকৈ মানে হৈ যাওক মিক্স অলমষ্ট ৰেডি হৈ গৈছে কেমেৰাত কেলৈ ধুনীয়াকৈ নাহে কালাৰটো বাৰু ৰিয়েলত ইমান ধুনীয়া লাগিছে কেমেৰাটো ভালে লাগিছে যেনিবা তথাপিও ৰিয়েলতকৈ কেমেৰাতকৈ ৰিয়েলত বেছি ধুনীয়া লাগিছে ইয়াতে মই দিম এতিয়া ধনিয়া ছিঙি পেলাই মাই মাংস ইজ ৰেডি মাই পৰ্ক ইজ ৰেডি দিবা নানি দিবা আৰু এয়া হৈছে মোৰ আজিৰ লাঞ্চ ভাত লৈছোঁ প্লেইন হোৱাইট ৰাইচ এয়া হৈছে আমাৰ কৰ্দৈৰ আঞ্জা বহুত টেষ্টি হ'ব মই চোৱাচোন চোৱা ৰিয়েলত বেছি ভাল দেখি আছে ন কিয় হৈছে মোৰ এনেকুৱা কেমেৰাটো আজি অ'কে চ' এইখিনি হৈছে মোৰ পৰ্ক আৰু এইখিনি হৈছে লেটিছ লিভ আৰু এটা জলকীয়া লৈছোঁ চ' নিদিবা ইমান এয়া হৈছে মোৰ আজিৰ লাঞ্চ বন্ধুসকল এইখিনি হৈছে মোৰ লাঞ্চ প্ৰথমতে কোনটো খাম মই প্ৰথমতে তোমাৰ টেঙা আঞ্জাটো খাই চাম মই এইখিনি খাই চাম ইমান দি নিদিবাচোন বহুত টেষ্টি হৈছে মা কৰে খাব লাগে এইটো ষ্টেচনত এয়া হৈছে মাছ কি মাছ এইটো ভাঙন মাছ অঁ বহুত টেষ্টি লাগিছে সঁচাকৈ এতিয়া মই পৰ্ক খাম মই ইমান ৱেইট কৰি আছিলোঁ এইটো খাবলৈ মই লাহেকৈ এটা মুকবাং চেনেল খুলিম বুলি ভাবিছোঁ বন্ধুসকল এটা মুকবাং চেনেল খুলি দিয়া ভাল হ'ব নেকি মা য'ত মই অকল নিউট্ৰেল মই সদায় যিটো খাওঁ সেইটোৱে ভিডিঅ' কৰিম তোমাৰ অডিয়েঞ্চক সোধাচোন আপোনালোকে জনাওক মোক মই এটা মুকবাং চেনেল খোলোঁ নেকি খাই ভাল পোৱা মানুহে খুলিব পাৰে I am a big foodie so বনাব পাৰোঁ এইটো ভিডিঅ' ন বন্ধুসকল মই খালোঁ বলোঁ বিৰাট ভাল লাগিলে মাৰ মাছটোও ভাল লাগিলে মোৰ পৰ্কটোও ভাল লাগিলে আৰু সঁচা কথা ক'ব গ'লে মোৰ আৰু পৰ্ক খাব মন যোৱা নাই এতিয়া বিকজ পৰ্ক এটা এনেকুৱা বস্তু যিটো আমুৱাই যায় চ' মই সেইটো কাৰণে মানে ফ্ৰিকুৱেণ্টলি নাখাওঁ মই 5-6 মাহ পিছত মানে এবাৰ পৰ্ক খাওঁ যদি মোৰ খাবলৈ মন যায় মোৰ এক্সট্ৰিমলি মন যায় পৰ্ক খাব কেতিয়াবা 4-5 মাহ বা 6 মাহ পিছত তেতিয়াহে মই খাওঁ নহ'লে মই নাখাওঁ পৰ্ক আৰু এতিয়া মই খালোঁ খোৱাৰ পিছত মই গোটেইখিনি খাব নোৱাৰিলোঁ মই থৈ দিলোঁ আধা হাই মম চেক্সি মম গোটেইখিনি খাব নোৱাৰিলোঁ মই অলপ থৈ দিলোঁ আৰু মই মেকুৰীজনীক দিবৰ কাৰণে থৈ দিছোঁ কেইপিচমান আৰু
মোৰ পেটটো ভৰি গ'ল ভাল লাগিছে বহুত মনটো মোৰ বিৰাট ভাল লাগিছে মই আজি এখন ধুনীয়াকৈ ফিল্ম চাম মাৰ লগত নে কি কোৱা মা এখন ফিল্ম চাম মা আৰু পাপাৰ লগত আৰু চালোঁ দেখোন আছোঁ দেখোন বাদ দিয়া তুমি মা কালি শুই গৈছে জানানে মোৰ আজি পৰীক্ষা মই কালি ৰাতি ফিল্ম চাই আছোঁ পৰীক্ষাটো ভাল হ'ল বাইদেৱে মোৰ গোটেইকেইটা পৰীক্ষাই ভাল হৈছে ফাৰ্ষ্ট ছেমিষ্টাৰৰ মানে ভাল লাগিছে পঢ়ি পেলাই মোৰ ফিলচফি ছাবজেক্টটো পঢ়ি বহুত বেছি ভাল লাগিছে চ' ভাল লাগিছে কাৰণে চাগে মই লিখিব পাৰিছোঁ আৰু বেছি খপৰাই নলওঁ আৰু মই এতিয়া অকণমান ৰেষ্ট কৰিম তাৰপিছত মই ৰাতি মাৰ বাবাৰ লগত ফিল্ম চাম কালিতো খ্ৰীষ্টমাছ ন মা ক'ত যাবা নেকি মই আগতে যাব নোৱাৰি কালি বাট মই ট্ৰাই কৰিম যে মোৰ খ্ৰীষ্টমাছটো স্পেচিয়েল হওক চ' মই সেইটো কাৰণে কালি পূৰা কাৰাওকে নাইট কৰিম ৰাতি গান গাম আৰু মই কি কৰিম মই নতুন এটা আৰ্বানিকৰ পৰা কোট কিনিছোঁ দীঘল ধুনীয়া কোট সেইটো মানে খ্ৰীষ্টমাছৰ লগত একেবাৰে মিলি যায় ৰেড কালাৰ হয় আৰু ধুনীয়া ধুনীয়া পেটাৰ্ণছ আছে যাতে চ' মই সেইটো পিন্ধি পেলাই ফটোশ্বুট কৰিম ঘৰতে নে কি কয় বন্ধুসকল হয়নে মা ঠিক আছে তেনেহ'লে বাই মই নেক্সট ব্লগত আপোনালোকক লগ কৰিম আৰু ভালে থাকিব দেই বাই বাই মা শুব দিয়া কিয় মোক দেখাই থাকা সদায় তেনেকৈ নহয় ভালকৈ দিয়া সকলোৱে ভালে থাকিব দিয়া এনেকৈ দিয়া আৰু পাপা নাই দেখোন পাপা চুমা দিবৰ কাৰণে পাপা তলত গৈছে চ' বাই